আৰু মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ কলিবাৰী স্থিত নৱপ্ৰভাত অনাথ আশ্ৰমত। আৰু নৱপ্ৰভাত অনাথ আশ্ৰমৰ কণ কণ শিশুসকলে আজি শিশু দিৱসৰ কিদৰে কাৰ্যসূচী ৰূপায়ণ কৰিছে তাকে আমি দেখুৱাম। পণ্ডিত জৱাহৰলাল নেহৰুৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত তেওঁলোকে আজিৰ এই শিশু দিৱসৰ দিনটোত সমবেত কণ্ঠত এটি গীত পৰিৱেশন কৰিব আৰু শিশুসকলৰ কণ্ঠত আহক আমি অকণমান গীত শুনি লওঁ। জুনু আলি নিশা রূপালি পোহরে চকুর পাহিত ছবি আঁকি যায়, চকুর পাহিত ছবি আঁকি যায়, পাখি করে রুন রুন গান গাই গুন গুন, পাখি করে রুন রুন গান গাই গুন গুন, হাহি হাহি দেখুয়াই অকা বকা সকা মকা রঙা সপোন, হাহি হাহি দেখুয়াই অকা বকা সকা মকা রঙা সপোন, জুনু আলি নিশা রূপালি পোহরে চকুর পাহিত ছবি আঁকি যায়। কণ কণ এই শিশুসকলে আজি নৱপ্ৰভাত অনাথ শিশু আশ্ৰমৰ এই শিশুসকলে আজিৰ এই যি শিশু দিৱস পালন কৰিছে আৰু শিশু দিৱসত কণমানি শিশু এটিত তুমি কি কৰিবা? কবিতা নমস্কাৰ, মোৰ নাম পল্লৱী বিদ্যুৎ শইকীয়া। মই এটি কবিতা গাবলৈ ওলাইছোঁ। কবিতাটোৰ নাম ৰুণঝুন। ৰুণঝুন ৰুণঝুন কলৈ যোৱাবাৰো আমি যাওঁ গুৱাহাটীলৈ, লগত লৈছোঁ আৰু শংকৰদেৱ কলাক্ষেত্ৰ চাবলৈ পাম, যাদুঘৰ তৰাঘৰ চিনিয়াখানাও চাম, মামাৰ লগত যাম, আমি মামাৰ লগত যাম গুৱাহাটী মহানগৰ ঘূৰি পকি চাম। ধন্যবাদ। আৰু আৰু কোনোবাই কিবা গাব নেকি? গান গাবা নেকি? গান গাবা নেকি? গান গাবা? এটা কথা পুৰণা চুৱানা, মই তোমাৰ বাপু বুলি মাতানা, মাতিনি কি নাম তোমাৰ? কি নাম জানি হ'লে ধন্যবাদ। আৰু আৰু কোনোবাই গাব নেকি গান? এবাৰ নৃত্য এটা চাম আমি কোনে কোনে নাচিব। আহা পুলক কুমাৰ ডেকা, আপোনাক ধন্যবাদ জনাইছোঁ।